মই আজি ক'বলৈ গৈ আছোঁ যে আপুনি ফাৰ্ষ্ট 1000 ৰুপিজ কেনেকৈ আৰ্ণ কৰিব আৰু হয়তো আপুনি মাল্টিপ্লাই কৰি কেনেকৈ কৰিব। চ' আই গেছ মোৰ এই ভিডিঅ'টো দুটা টাইপৰ পাৰ্চনে চাই আছে, যাৰ ওচৰত হয়তো একদম জিৰ' বেলেঞ্চ আছে আৰু হয়তো আপোনাৰ ওচৰত কিবা এটা এমাউণ্ট আছে 1000 5000। চ' হয়তো কেনেকৈ ইনভেষ্ট কৰি পেলাই আপুনি মাল্টিপ্লাই কৰি দিব পাৰে সেইটো কথা ক'ম। চ' যোনটো ফাৰ্ষ্ট পাৰ্চন হয় তাহাঁতি হওক বা ইটো পাৰ্চনৰ ফাৰ্ষ্টতে আপুনি লাৰ্ণ কৰিবই লাগিব এলটো আঁতৰাবলৈ আই মিন আৰ্ণ কৰিবলৈ। চ' ফাৰ্ষ্টতে যোনটো ফাৰ্ষ্টতে আপুনি লাৰ্ণ কৰিব লাগিব আপোনাৰ জিৰ' থাকে। আপুনি দুটা ধৰণে আৰ্ণ কৰিব পাৰে, এটা হয়তো প্ৰডাক্ট চেল কৰি নহয়তো ছাৰ্ভিচ চেল কৰি। চ' প্ৰডাক্টত এইকেইটা লিষ্ট আছে আৰু ছাৰ্ভিচত এইকেইটা লিষ্ট আছে। চ' আপুনি ইয়াত গোটেইকেইটাতে সোমাবলৈ নাযাব, আপুনি কোনোবা এটা ল'ব, প্ৰডাক্ট নহবা ছাৰ্ভিচ, আৰু প্ৰডাক্ট আৰু ছাৰ্ভিচৰ কোনোবা এটাহে চুজ কৰিব। যদি গোটেইগাল চুজ কৰে যে আপুনি একো কৰিব নোৱাৰিব। ছেকেণ্ড আহি গ'ল যোনটো যাৰ ওচৰত ইনভেষ্ট কৰিবলৈ পইচা আছে তাহাঁতৰ কাৰণে এইকেইটা লিষ্ট। ত' আপুনিও এইকেইটা লিষ্ট ভালছে শিকি ল'ব। ইয়াৰ পৰা অকল এটা চুজ কৰিব, গোটেইকেইটা চুজ নকৰিব। ফাৰ্ষ্টতে এটাত মাষ্টাৰ কৰি লওক, তাৰপৰা কিবা এটা ৰেভিনিউ উলিয়াই লওক, তাৰপিছত নেক্সটলৈ যাওক। আৰু মই কওঁ যে নাযাবই, এটাতে লাগি যাওক, ষ্টিক হৈ যাওক, সেইটো বেছি ভাল হ'ব। ছেকেণ্ড, আপুনি যেতিয়া ইয়াৰ পৰা চুজ কৰি ল'লে এই দুটাৰ পৰা আপুনি কোনটো টপিক বা কোনটো ল'ব, তাৰপিছত আপুনি দুইটাৰ কাৰণে কম্পালচৰি হয় ছ'চিয়েল মিডিয়া। চ' ছ'চিয়েল মিডিয়া আপুনি ফেচবুক আৰু ইনষ্টাগ্ৰাম ভালছে চলাব। আই ডোণ্ট মিন যে ভালছে চলাব যে আপুনি কেনেকে কৰিব পাৰে, তাত এলগৰিথম কিছুমান আছে, সেইখিনি আপুনি ভালছে বুজিব লাগিব যে এইটো বস্তু এনেকে আপলোড কৰে, এইটো এনেকে এংগেজমেণ্ট থাকে, কিছুমান বস্তু যোনখিনি মই ভালছে বুজাম, ত' আপুনি সেইখিনিও জানিব লাগিব। তাৰপিছত আপুনি যদি বিচাৰে যে এইটো টপিকৰ কাৰণে মোক ভালছে ৰোড মেপ এটা লাগে, ইয়াৰ কাৰণে ফাৰ্ষ্টতে কি কি কৰিব, যে মই তলত লিংক দিয়া আছে ৰোড মেপৰ, আপুনি তাত ক্লিক কৰি পেলাই আপুনি গোটেইখিনি ভালছে ৰোড মেপ পাই যাব, ক'ত কেনেকে কি কি শিকিব লাগে। থেংক ইউ।